একাত বিশ্বনাথৰ অভিভাৱক মন্ত্ৰী একাতে যোগান ধৰিব পানী আৰু উচ্চ পৰ্যায়ৰ বিষয়াৰ সৈতে মিলিত হৈ বিভিন্ন সমস্যাৰ বিষয়ে আলোচনাটো মিলিত হৈছে সমাজ কল্যাণ জনসংযোগকে ধৰি বহুকেইটা গুৰুত্বপূৰ্ণ চৰকাৰী বিভাগৰ কাৰ্যালয় নথকাত এই গুৰুত্বপূৰ্ণ কাৰ্যালয়সমূহ অনতিপলমে আনিবলৈ ব্যৱস্থা কৰিব তেওঁ হয় তেওঁ আন কোনো নহয় জলসম্পদ তথ্য আৰু জনসংযোগ বিভাগৰ মন্ত্ৰী পীযুষ হাজৰিকা আজি বিশ্বনাথৰ অভিভাৱক মন্ত্ৰী তথা জলসম্পদ তথ্য আৰু জনসংযোগ বিভাগৰ মন্ত্ৰী পীযুষ হাজৰিকাই স্বাস্থ্য আৰু পানী যোগান আঁচনি বিভাগৰ উচ্চ পৰ্যায়ৰ বিষয়াৰ সৈতে মিলিত হৈ বিভিন্ন সমস্যাৰ বিষয়ে আলোচনাত মিলিত হৈ সাংবাদিকৰ সৈতে বিশ্বনাথৰ অভিভাৱক মন্ত্ৰী হিচাপে বিশ্বনাথৰ উন্নয়নমূলক কামৰ পৰ্যালোচনা কৰিব বিশ্বনাথত সমাজ কল্যাণ জনসংযোগকে ধৰি বহুকেইটা গুৰুত্বপূৰ্ণ চৰকাৰী বিভাগৰ কাৰ্যালয় নথকাত এই গুৰুত্বপূৰ্ণ কাৰ্যালয়সমূহ অনতিপলমে কৰিবলৈ ব্যৱস্থা কৰিব আনহাতে মথাউৰিবোৰ পুনৰ বনোৱাৰ ব্যৱস্থা কৰা হ'ব আৰু কাজিৰঙাত মথাউৰিৰ প্ৰয়োজন নাই তাত বানপানী লাগিব নহ'লে যুৱকুলৰ বিপৰীতে যাব বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে তথাপিও 2.5 কিলোমিটাৰ দূৰত প্ৰটেকশ্যনৰ ব্যৱস্থা কৰা হ'ব বুলিও কয় অসমক বানপানীৰ কবলৰ পৰা ৰক্ষা কৰিবলৈ পৰ্যায়ক্ৰমে কাম কৰি যাব বুলিও মন্ত্ৰীগৰাকীয়ে মন্তব্য কৰে পূৰ্বে কভিডৰ ভেকচিন শোণিতপুৰৰ পৰা আনিবলগীয়া হৈছিল এতিয়া বিশ্বনাথতে এই ভেকচিন পাবলৈ সক্ষম হ'ব 10 দিনৰ ভিতৰত বিশ্বনাথত ষ্টৰেজৰ ব্যৱস্থাও কৰা হ'ব উপায়ুক্ত কাৰ্যালয়ৰ পৰা পোনে পোনে পানপুৰ মথাউৰি পৰিদৰ্শন কৰে মন্ত্ৰী পীযুষ হাজৰিকাই কাম কাজ গুৰুত্বসহায় কৰিবলৈকে যত্ন কৰিম এই আয়ুক্ত তাৰ কাৰণে প্ৰত্যেক মাহত এদিনকৈ আমি জিলালৈকে আহিম আৰু অকল ডি চি অফিচত বা আমাৰ একোটা চৰকাৰী অফিচত নহয় আমি গাঁৱলৈ গৈও আমি ইয়াৰ উন্নয়নৰ নমুনা বা উন্নয়নৰ কাম কাজ পৰ্যবেক্ষণ কৰোঁ আজি আমি যিখন আমাৰ সভা অনুষ্ঠিত হ'ল তাৰ আগতেই ডি চি মহোদয়ৰ লগত আমি যেতিয়া ইনফৰ্মেল ডিছকাশ্যন কৰি আছিলোঁ তেতিয়া আমি জানিব পাৰিছিলোঁ যে ইয়াতে সমাজ কল্যাণ বিভাগৰ অফিচ নাই ইয়াতে শিক্ষা বিভাগৰ অফিচ মই ৰণুজ পেগুৰীয়াক ফোন কৰিলোঁ অজন্তা নেওগ ডাঙৰীয়ানীক ফোন কৰিলোঁ চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াকো ফোন কৰিলোঁ ইয়াতে জি এম গৰাকীও নাই ইণ্ডাষ্ট্ৰি ডিপাৰ্টমেণ্টৰ আমি প্ৰত্যেকটো ডিপাৰ্টমেণ্টক যাতে ইয়াত অফিচ খুলি দিয়ে তাৰ কাৰণে মন্ত্ৰীসকলক অনুৰোধ কৰিছোঁ বিশ্বনাথৰ পৰা কলাক্ৰিয়মৰ ৰিপৰ্ট জিঅ' নিউজ